দিচাং আৰু দিৰৈ নৈৰ পানী কিছু হ্ৰাস পাইছে যদিও বকতাবাসীৰ সমস্যা শেষ হোৱা নাই আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ বকতা নেমুগুৰি খঙীয়া গাঁৱত আৰু খঙীয়া গাঁৱৰ এই যি প্ৰাৰম্ভ উদ্যোগ আৰু এই উদ্যোগৰ পৰাই বহিঃৰাজ্যলৈ আৰু বিদেশলৈ সামগ্ৰী ৰপ্তানি হয় যি বানপানী হৈছিল সেই বানপানীৰ সময়ত বহু সমস্যাৰ সন্মুখীন হৈছিলোঁ এই উদ্যোগটোৰ যিজন স্বত্বাধিকাৰী তেওঁৰ আচলতে যি যি যিটো কাৰখানা আছিল সেই কাৰখানাত তেওঁ সামগ্ৰী নিৰ্মাণৰ বহু সামগ্ৰী নষ্ট হৈছে আৰু আমি তেওঁৰ পৰাই জানিম যিহেতু দেখিছোঁ যে আমি বানপানীৰ ফলত আপোনাৰ যিটো কাৰখানা আছিল সেই কাৰখানাৰ বহু সামগ্ৰী নষ্ট হৈছে কিমানমান আপোনাৰ ক্ষতি হৈছে প্ৰায় চাবলৈ গ'লে পাঁচ লাখ টকা মানে ক্ষতিপূৰণ হৈছে বহুত প্লা প্লাইউট কাঠ মেচিন চেচিন বহুত এতিয়াও মেচিনখিনি ডুবিয়ে আছে কিছুমান মেচিন যিহেতু মেচিনখিনি বহুত গধুৰ আছিলে আমি আনিব নোৱাৰিলোঁ আৰু বানপানীটো লাহে লাহে অহা নাছিলে বহুত স্পীডত আহিছিলে এই এদিনতে গোটেইখিনি বস্তু আঁতৰাব নোৱাৰিলোঁ আৰু তেনেকৈ আৰু এতিয়া ৰিকভাৰ হ'বলৈ আকৌ তাত কিবা কিবি কৰিবলৈ বহুতখিনি টকাই প্ৰয়োজন হ'ব দিনৰ পৰা আপোনাৰ উদ্যোগত মানে উৎপাদন বন্ধ হৈ আছে আজি প্ৰায় এসপ্তাহ আমি বানপানী আমাৰ ফেক্টৰীটো ভৰি আছে মানে আমাৰ ৱৰ্কশ্বপটো প্ৰায় এসপ্তাহ হৈ গ'ল এতিয়া পানীত এতিয়াও পানীতে আছে কেনেকুৱা ধৰণৰ সামগ্ৰী আপোনাৰ আমাৰ প্লাইউড কাঠ মেচিনৰ ডাঙৰ ডাঙৰ মেচিনবিলাক বুৰি আছে সেইবিলাক এতিয়া বানপানী শুকোৱাৰ পিছত গম পাম সেইবিলাক চলিব নে নচলে আৰু সেইবিলাক মচিন যদি বেয়া হয় বহুত টকাও লোকচান হোৱাৰ চাঞ্চ আছে এই জেগাটো নতুনকৈ এই এই জেগাটো নতুনকৈ বনালে বহুত টকাই খৰচ হ'ব এতিয়া তাকে ভাবি আছোঁ কেনেকৈ কি কৰিব পৰা যায় যিহেতু আপুনি এই উদ্যোগটো নিজৰ যি সাঁচুতীয়া ধন সেই সাঁচুতিয়া ধনৰ দ্বাৰা আপুনি গঢ় দিছিল কোনো চৰকাৰী সুবিধা আপুনি লোৱা নাছিল এই ক্ষেত্ৰত আপুনি কাৰোপৰা সহায় বিচাৰিব নেকি এই সময়ত চৰকাৰৰ চৰকাৰে যি আমাক বানপানীৰ সমস্যাত যিখিনি মানুহ ভুগিছে তেওঁলোকক যি সাহায্য দিম বুলি ভাবিছে ময়ো তেনেদৰে তেওঁলোকে যদি মোক সহায় কৰিব পাৰে এই উদ্যোগটো মানে আগবঢ়াই লৈ যোৱাত এই উদ্যোগটোত মানে আমি ইক' ফ্ৰেণ্ডলি মানে যিখিনি আমাৰ পেলনীয়া বস্তুৰ পৰা আমি মেইনলি বস্তুবিলাক বনাওঁ মানে পৰিৱেশ সজাগতা কাৰণে বা ৰিচাইকুলক আমি ধ্যান দিওঁ ইক' ফ্ৰেণ্ডলি বস্তুবিলাক ধ্যান দিওঁ যেতিয়া আমাৰ পৰিৱেশটো ভাল হয় তো এনেকুৱা এটা উদ্যোগক যদি আমাক চকু মেলি চাই চৰকাৰে আমি নথৈ আনন্দিত হ'ম আচলতে বহিঃৰাজ্যৰ বহু বহুকেইখন ৰাজ্যলৈ এই উদ্যোগৰ পৰা সামগ্ৰী ৰপ্তানি হয় ইয়াৰ লগতে বিদেশলৈ এই উদ্যোগৰ পৰা সামগ্ৰী ৰপ্তানি হয় আৰু যিজন ব্যক্তিয়ে আচলতে কোম্পানীৰ লোভনীয় দৰমহাৰ চাকৰি এৰি অসমৰ অৰ্থনীতিত কিছু সহায় কৰিবলৈ তেওঁ আচলতে নিজ গাঁৱত নিজ গৃহত এটা উদ্যোগ গঢ়ি তুলিছিল যাৰ নাম দিছিল প্ৰাৰম্ভ আৰু যি বিগত সময়ত যিটো বানপানী আহিছিল সেই বানপানীয়ে কিন্তু তেওঁক বাৰুকৈয়ে ক্ষতি কৰিলে আৰু যাৰ বাবে তেওঁ বৰ্তমান ভাগি পৰিছে যিহেতু তেওঁৰ যিটো উদ্যোগ আছিল যিটো কাৰখানা আছিল সেই কাৰখানাত থকা যিখিনি মেচিনেৰী হওক বা আন আন সামগ্ৰী তেওঁ উৎপাদনত ব্যৱহাৰ হোৱা সামগ্ৰীসমূহ নষ্ট হৈছে প্ৰায় পাঁচ লক্ষাধিক টকা তেওঁ সামগ্ৰী লৈ নষ্ট হৈছে বুলি কৈছে তাৰ লগতে যিখিনি মেচিনেৰী আছে মেচিনেৰীখিনি তেওঁ চোৱাই নাই গতিকে চৰকাৰী নিয়ম অনুসৰি দুৰ্যোগ ব্যৱস্থাপনা বিভাগে বানপানীত ক্ষতি হোৱা লোকক লোকসকলক যি ক্ষতিপূৰণ দিয়ে সেই অনুসৰিয়ে যদি তেওঁক তেওঁকো যদি চৰকাৰে কিবা সুবিধা দিয়ে তেনেহ'লে তেওঁ আনন্দিত হ'ব বুলি আমাক জানিবলৈ দিছে